পারুম কি হেরু আলু দুনিয়া সাজে খেয়ে হে গাইজ গুড মৰ্ণিং ৱেলকাম আৰু ৱেলকাম বেক টু মাই চেনেল আপোনালোক সকলোকে মোৰ আন এটা ব্লগলৈ স্বাগতম জনালোঁ আশা কৰোঁ আপোনালোক সকলোৰে ভাল মোৰো ভালেই বাৰু আৰু এতিয়া ৰাতিপুৱা বাজিছে 9:00 আজি হৈছে মাহঁতৰ এনিভাৰ্চাৰী 25 বছৰ সম্পূৰ্ণ হ'ল আজি তো আজি অকণমান কিবা এটা কৰিম বুলি ভাবিছোঁ আপোনালোকক দেখাই থাকিম কি হয় কি নহয় আজি 25 বছৰ সম্পূৰ্ণ হ'ল মানে চিলভাৰ জুবলি সেইকাৰণে ভাবিলোঁ আজি দিনটো অকণমানকৈ সৰুকৈ কিবা এটা কৰোঁ বুলি তো চাই থাকক ভিডিঅ'টো কি হয় তো ফাৰ্ষ্টে উইচ কৰি লওঁ বলক মোৰ লগতে হেপী এনিভাৰ্চাৰী হেপী এনিভাৰ্চাৰী মায়ে কি ক'বা ৰ'দতে বহি বহি ভাবিলোঁ আপোনালোকৰ লগত অকণমান কথা পাতোঁ ৰাতিপুৱা কাম চাম চব হৈ গ'ল আৰু এতিয়া খালি ঘৰটো মুচিবলৈ আছে মানে ঠাই মুচিবলৈ আছে আৰু অলপ পিছতে তাৰপিছত গা পা ধুই ৰেডি হ'ম এতিয়া অকণমান এলাহ এলাহ লাগি আছে ভাবিছোঁ আপোনালোকৰ লগতে অকণমান কথা পাতোঁ মাহঁতৰ এনিভাৰ্চাৰী মানে আগতে আমি ধৰক পাতা নাছিলোঁ মানে তেতিয়া সৰু সৰু থাকোঁ বা ব্যস্ততাৰ মাজত আকৌ ডে'টো গুচি যায়গৈ পাৰ হৈ যায় তাৰপিছত মনত পৰে এইবাৰ পটককৈ মনত পৰিলে যোৱা মাহত তেতিয়া হ'ল যে 25 বছৰত সোমাব এইবাৰ আৰু চিলভাৰ জুবলি তো ভাবিলোঁ এইটো দিনতেই ভালকৈ পাতোঁ অকণমান কিবা কৰি সন্ধিয়া কিবাকিবি প্ৰশ্নও সুধিম আৰু দেউতাক ভাবি থৈছোঁ ৰিলেটেড যে আগতে কেনেকুৱা কি আছিলে কি কথা আপোনালোকেও জানিব তো ভিডিঅ'টো চাই থাকিব শেষলৈকে কেইকেইটা অৰ্ডাৰ দিছোঁ আনিবলৈ যাব লাগিব তাৰপিছত সন্ধিয়া কটা হ'ব আৰু কেইটামান প্ৰশ্নও সুধিম কুৱেশ্যন এনচাৰৰ দেউতা আৰু মাক তো ভিডিঅ'টো চাই থাকিব তো পটককৈ মই কামকেইটা কৰি লওঁ যিকেইটা বাকী আছে তাৰপিছত আকৌ আপোনালোকক লগ পাই আছোঁ এনিভাৰ্চাৰীৰ কাৰণে দিনটো কি কি কৰোঁ কি নকৰোঁ আপোনালোকক দেখাই থাকিবলৈ চেষ্টা কৰিম আৰু দেউতা ৰাতিপুৱাই গ'ল কামত ওলাই আৰু সন্ধিয়া আহিব সেইকাৰণে আমি সন্ধিয়া কেকটো কাটিম আৰু সকলো ভিউৱাৰ্ছকে মই এটা ৰিকুৱেষ্ট কৰোঁ আপোনালোকে যদি মোৰ চেনেলটো ছাবস্ক্ৰাইব এতিয়া কৰা নাই তেতিয়াহ'লে প্লিজ প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব ঠাই মোচা হৈ গ'ল আৰু এতিয়া মই ৰিফ্ৰেছ হৈ আহোঁ তাৰপিছত অলপ কাম আছে আপোনালোকক দেখাই আছোঁ আকৌ লগ হৈ আছোঁ হে গাইজ মই এতিয়া ৰেডি হ'লোঁ মানে গা পা ধুই ৰেডি হ'লোঁ আৰু আৰু এতিয়া বস্তু এটা বনাওঁ বুলি ভাবিছোঁ মানে ফাৰ্ষ্টে আপোনালোকক কৈ লৈছোঁ কিন্তু মানে মই দুখন কাৰ্ড বনাইছিলোঁ যদি ভিডিঅ' চাইছে গম পাইছে চাগে তাৰে অলপ কাগজ বাচি আছে সেইটো দি এটা বস্তু বনাওঁ বুলি ভাবিছোঁ আৰু এতিয়া বনাওঁগৈ গৈ পেলাই তো কেনেকুৱা বস্তুনো বনাওঁ আপোনালোকক মই দেখাই আছোঁ বাৰু মানে ভাবিছোঁ যে হেপী এনিভাৰ্চাৰী বুলি লিখি তেনেকৈ অকণমান ডেক'ৰেট কৰোঁ বুলি ভাবিছোঁ তো চাই থাকক ভিডিঅ'টো আপোনালোকে গম পাই গৈ থাকিব আৰু এতিয়া মই চুলিটো শুকুৱাই লওঁ অকণমান তাৰপিছত আকৌ আপোনালোকক লগ পাই আছোঁ মেৰিজ এনিভাৰ্চাৰী মাহঁতৰ ফাৰ্ষ্ট টাইম এইবাৰ হৈছে সেইকাৰণে অলপমান লাজ লাজকৈ আছে কিন্তু আমি দুটা মিলি ভাইটি আৰু মই মিলি পেলাই এইবাৰ ছাৰপ্ৰাইজ দিম বুলি ভাবিছোঁ অকণমান কেনেকুৱা ৰিয়েকশ্যন দিয়ে চাই থাকিব তো এতিয়া বনাম আৰু এইখিনি উলিয়াই ল'লোঁ মই এয়া আপোনালোকক দেখাই থাকিম যে কেনেকৈ কি বনাওঁ আৰু তো এয়া কাগজ বাচি গৈছিলে আৰু এনেকৈ মই বেৰেত লগাবলৈ কাৰণে এডাল মালা টাইপ মানে চিলভাৰ জুবলি বুলি এনেকৈ লিখিম হেপী চিলভাৰ জুবলি এটা বনাই চাই লৈছিলোঁ কেনেকুৱা লাগে আৰু এতিয়া মই বনাম এনেকৈ নিজেই কিবা এটা বনাই দিবলৈ পালে ভাল লাগে তেতিয়া আৰু স্পেচিয়েল হৈ যায় সেইকাৰণে বনালোঁ আৰু আপোনালোকেও ঘৰত বনাব বিচাৰিলে এনেকৈ সহজতে বনাব পাৰে যদি এনেকুৱা কাগজ আছে চাৰিকোণীয়াকৈ সমানকৈ কাটি লৈ এনেকৈ এটা শ্বেপত কাটিব লাগিব মই দেখাইছোঁ এনেকৈ কৰ্ণাৰকৈ এডাল দি আকৌ এইটো চাইডো তেনেকৈ কাটি এইটো এৰুৱাই দিলে হ'ল এতিয়া
হেতু রেডি হৈ গল শেপটো এতিয়া আখৰ লিখিম ইয়াত কিমান কেইটা লাগে মই লৈ ললো বনাই ইয়াত এতিয়া আখৰ লিখিম এটা এটা ওয়ার্ড ফার্স্টে কাট পেন্সিল দি লিখি লৈ পৰা মার্কার দি লিখিছো তাৰপিছত ফিল কৰি দিম ধুনীয়াকে আর্ট কৰি মই দেখাই আছো আপোনালোকক বেক কেমেৰা দি এনেকৈ সজাই লৈ লিখিলেই হ'ল আৰু মোৰ ৰেডি হৈ গ'লে লিখি তো এইখিনি লিখা হৈ গ'ল আৰু এতিয়া এডাল ফিটাডালত কেনেকৈ কৰিব পাৰোঁ কৰি লওঁ তাৰপিছত দেখাই আছো এয়া ফিটাডালত আঠা দি দিলোঁ ফেভিকল তো ৰেডি হৈ গ'ল এতিয়া ভাত খাই লওঁ ভাত বাঢ়ি আছে মায়ে হাই ইমান চিঞৰি আছে বুন্দা মেকুৰী আহ তো এতিয়া আবেলি চাৰে তিনিটা বাজিছে আৰু কেকটো আনিবলৈ মাতিছে মানে ওচৰৰ ছোৱালী এজনী তাতে দিছিলোঁ অৰ্ডাৰটো কেকৰ অৰ্ডাৰটো ওচৰৰ ছোৱালী এজনী তাতে দিছিলোঁ তো আনিবলৈ তাই মাতি আছে আৰু যাম এতিয়া আৰু আৰু মোৰ এইখিনি বনোৱা হৈ গ'ল যোৱাৰ আগত ভাবিলোঁ এইকেইডাল লগায়ে থৈ যাওঁ একেবাৰে আচলতে এটা বস্তু নহ'লে মানে আমাৰ যি লাইট আছিলে জিকমিক লাইট তেনেকুৱা থাকে যে তেনেকুৱা লাইট আছিলে তিনিটা থাক কিন্তু দেৱালীৰ পিছতে বেয়া হৈ গ'ল লাইট দিলে আৰু ভাল লাগিল হয় কিন্তু এতিয়া এনেদৰেই দি দিলোঁ আৰু কেক কটা জেগাকণ অকণমানকৈ ডেকৰেট হ'লে ভাল লাগে সেইকাৰণে কৰিলোঁ আৰু তো কেকটো লৈ আহোঁগৈ আমি তো আমি তিনিআলি পালোহি এইখিনিতে আছে ঘৰটো তো লৈ আহোঁগৈ তো জাষ্ট ঘৰ আহি পালোহি আৰু কেকটোও আনিলোগৈ ধৰোঁতে মানে অকণ দিগদাৰ হ'লে কাৰণে কেমেৰা কৰিব নোৱাৰিলোঁ তো দেখাইছোঁ আপোনালোকক কেকটো হেই গাইজ গুড ইভিনিং এতিয়া সন্ধিয়াৰ পাঁচটা বাজিছে আৰু অলপ পিছতে আমি কেক কাটিম দেউতা আহি পোৱাহি নাই সেইকাৰণে এইফালে মায়ে পায়স বনাই আছে আৰু এইটো ঘড়ী মায়ে লগত অনা আজি 25 বছৰ হৈ গ'ল ধুনীয়া হৈ আছে এয়া পায়স আমাৰ খীৰ বনাইছে খীৰ ৰেডি হৈ গ'ল অকণমান খীৰ বনালে আৰু মায়ে মানে ৰূপালী জয়ন্তী এয়া খীৰ মানে গোঁসাই ঠাইত লগাব ভোগ তো দেউতা আহি পালেহি অলপ পিছতে আমি কেক কাটিম আৰু অলপ প্ৰশ্নও সুধিম আৰু আপোনালোকক জনাই আছোঁ কিছুমান কুৱেশ্যন যে এৰেঞ্জ মেৰিজ নে লাভ মেৰিজ হৈছিল কেনেকৈ কি হৈছিল অলপ কৈ আছোঁ মানে মানুহ মতা নাইকিয়া কাকো মানে ঘৰৰ ফেমিলিকেইটাৰ মাজতে এনেই অকণমানকৈ সৰুকৈ কৰিম আৰু চেলিব্ৰেট গোঁসাই ঠাইৰ কামখিনি হৈ গ'ল আৰু এতিয়া কেকটো সজাবলৈ কাৰণে উলিয়াই লৈছোঁ মানে কেকটো ৰেডি কৰি লওঁ দেউতাও আহিব এতিয়া কেক কটা হ'ব এতিয়া আৰু দেউতাৰ দামা দৰা দৰা ওলাই হোৱা নাই
কবিতা কবিতাও লিখিছিলে মায়ে সাজে তুমি মই লিখো কাহিনী সময় ফুল বুতলি প্ৰজাপতি তাতে বৰণীয়া সাৰে আছে আজি নিশাতি প্ৰণয়ৰে শুনি ৰাগিনী নাহিব যেন পুতি হেঙুৰিয়া চাৰপ্ৰাইজ দিব কি দিবা এতিয়া ধুনীয়া চাৰপ্ৰাইজ এটা দিলে মাক ফুল তাৰপিছত এতিয়া মই সুধিম কেইটামান প্ৰশ্ন তো আপোনালোকক কৈ দিওঁ যে মাহঁতৰ এৰেঞ্জ মেৰেজ হৈছিলে আৰু এৰেঞ্জ মেৰেজ মানে ছমাহ আছিল সময়ৰ মাজত বিয়া আৰু চাবলৈ যোৱাৰ মাজত এবছৰেই সময় আছিল মাজত তেতিয়া মানে তেতিয়া ফোনৰ যুগ নাছিলে চিঠি দিয়া মানে ধৰক এখন ছমাহৰ মূৰত এখন এনেকুৱা টাইপ তাৰপিছত এতিয়া মায়ে কি কাপোৰ পিন্ধি আছিলে যেতিয়া তুমি চাবলৈ গৈছিলা চাদৰ মেখেলা পিন্ধি আছিল কি ৰঙৰ ৰংটো কেচপতীয়া হেৰি আছিলে কিমান মনত আছে মেখেলা এনে চাদৰখন মানে ক্ৰীম কালাৰ নিচিনা হোৱাইট আৰু মাকে সুধিছো মায়ে মনত আছে নে নাই পেণ্টটো ক'লা পেনেই থাকে মিলাই গৈছে মেখেলা তাৰপিছত কথা যদিও মানে আমি চোৱা চিতা কৰি মানে অনা হৈছে তথাপিতো মানে একে ভাল পোৱা নিচিনাই আৰু তেতিয়াতো মোবাইলৰ যুগ নাছিলে চিঠি দিয়া দি কবিতা মাক লৈ এটা কবিতা লিখিছিল গান লিখিছিল দেউতাই যেতিয়া মা মানে একদম মাইকে যায় মানে নিজৰ ঘৰলৈ যায় থাকিবলৈ চোৱা চিতা কৰিছোঁ যদিও তাৰপিছতে যেতিয়া ছোৱালী জন্ম হয় কেঁচুৱাতে এৰি থৈ তাত যেতিয়া গৈছোঁ বিয়া পতাৰ পিছত ছোৱালী তেতিয়া কেঁচুৱা আৰু তাৰপিছতে মই ঘূৰি আহিলোঁ তেতিয়া মানে অকলশৰীয়া হ'লোঁ যে অকলে অকলে এইকেইদিন থাকি মানে সেই কবিতা এটা মানে আবৃত্তি কৰা হ'ল কবিতা এটা লিখা হ'ল লিখা হ'ল দেউতাই এনেই কবিতাও লিখে মানে আগতে কবিতা মাজে মাজে লিখোঁ মই কেইবাটাও কবিতা লিখা আছে মানে আৰু গানো লিখা আছে কিতাপত দিয়া হৈছে কবিতা কবিতাটো দুশাৰীমান গাই দিলে দীঘল যদি দুশাৰীমান গাই দিলে হ'ল চশমা লাগিবনে এইটো হৈছে কবিতাটো বহুত দীঘল গোৱা ঊনৈছশ নিৰান্নব্বৈ চনত মানে কবিতাটো লিখিছিলোঁ যেতিয়া আমাৰ ছোৱালী আমি আটাইকেইটাত গৈছিলোঁ ইয়াত দেউতাই আইতাহঁতৰ ঘৰলৈ যোৱাৰ কথা কৈছে তেজপুৰ মাক তেজপুৰৰ পৰা আনিছিল তেতিয়া মানে তেজপুৰ যেতিয়া গৈছিলোঁ সৰু দেউতা তালৈ তেতিয়া ছোৱালী আছিলে ওচৰত মাইনু তাৰপিছত তাত থৈ পেলাই মই ঘৰ আহিবলগীয়া হ'ল অকলশৰীয়া ঘৰ কেইদিনমান থকাৰ কাৰণে মনতে এনেই বজাৰ পৰাই মানে হেৰি লিখিলোঁ তেতিয়া অকণমান কবিতা এটাকে আবৃত্তি হ'ল অলপ লম্বা কবিতা লিখোঁতে লিখোঁতে দুষাৰিমান মানে তাকে গাই শুনাম বাৰু কবিতাটো হৈছে হিয়া ভৰা হিয়া ভৰা মোৰ জীৱনৰ লগৰী দীপ্তিজনী তুমি বাৰু মোক এৰি আছা কেনেকৈ মই আছোঁ হিয়া ভুকুৱাই তোমাক এৰি আহি তুমিতো নুবুজা মোৰ অন্তৰখনি মই যে অকলে থাকিব নোৱাৰোঁ তোমাক নেদেখি তোমাৰ অন্তৰ কেনেকুৱা কোৱা সত্যটো মই আছোঁ বাট চাই তুমি অহালৈ পেটলৈ নাযায় ভাত তুমি নহাকৈ মনত পৰিছে মোৰ পোনাকণলৈ ওপৰলৈ চকু মেলি আছোঁ মই ফুৰি
আর বহুত আছে কবিতাটো প্রায় তিনটামান পাত আছে এটা হব দুখাইমান গাই শুনালো আপনার তো এতিয়া হৈ গল আমার এখিনি পর্ব আর তারপিছত আছে পায়স গোসাঁই ঠাইত পায়স দিছে আর পায়স খাম আর সবে তো আপনাদেরকে দেখিলে দেউতা একদম সারপ্রাইজ গিফট দিছে রেড রোজ আর ইমান মানে রোমান্টিক হয়ে গেছে 25 বছর হৈ গল আর এতিয়া আমি পায়স খাম কেক খাম তারপিছত রাতি আছে মাংস ভাত তো আজি ভিডিওটো এইখিনিতে সমাপ্ত কৰো একো নহয় গম দেখিবলৈ কাকা লাগিছে দে তো আজি ভিডিওটো এইখিনিতে সমাপ্ত কৰো আপোনালোকে যদি ভিডিওটো চাই ভাল পালে তেতিয়াহ'লে প্লিজ লাইক শ্বেয়াৰ আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব ছাবস্ক্ৰাইব কৰিবলৈ কৈ দিয়া ছাবস্ক্ৰাইব কৰিব এই ভিডিওটো ভাল পালে ছাবস্ক্ৰাইব কৰিব আকৌ লগ হ'ম এটা নতুন ভিডিঅ' লৈ ভালে থাকক সুখৰে থাকক